হেই দোস্ত, এইজনী আমার বৈজাত কেনেকৈ হৈছে? আৰু মই ইয়াতে মধুৰিয়াম আৰু এই আৰু এটা লৈ আনিছোঁ, এইটো এবাৰ খাম। ইয়াৰ একদম বৈজাতজনী লোভ লাগিছে, গম পাই কেনেকৈ চাইছে গম পাইছে? এইজনী আমার মরমর মাইনা, ইয়ার মধুরিয়াম খাইছে। এই দোস্ত, এই মধুরিয়াম মই এতিয়া এক কামড় দি চাম কেনে লাগে। হেই দোস্ত, এইজনী আমার বৈজাত কেনেকৈ হৈছে? আৰু মই ইয়াতে মধুৰিয়াম আৰু এই আৰু এটা লৈ আনিছোঁ, এইটো এবাৰ খাম। ইয়াৰ একদম বৈজাতজনী লোভ লাগিছে, গম পাই কেনেকৈ চাইছে গম পাইছে? কুকু